ননভেজ খাই ভাল পোৱা জনতালৈ ভাল খবৰ। ননভেজ খাবলৈ মন গ'লেই গুৱাহাটীলৈ আহক, কিয়নো ভেজ থালিৰ দামত এতিয়া আপুনি গুৱাহাটীৰ হোটেল উদৰপুৱাই খাব পাৰিব ননভেজ। আৰু আপোনাৰ এই ননভেজৰ মেনুত থাকিব পাৰে পঁইতাচোৰা, নিগনি পোৱালি, নহলে কেতিয়াবা জেঠি। এই থালিখনত আপুনি যেনেদৰে এটা জেঠি দেখিছে ঠিক তেনেদৰেই আপোনাক উদৰপুৱাই খাবলৈ কম দামত দিয়া হ'ব এসাঁজ ননভেজ ভাত। দেরি নকৰিব, আহক গুৱাহাটীর পানবজাৰৰ এইখন মা কালী হোটেললৈ। এনেদৰে গুৱাহাটী মহানগৰৰ একাংশ হোটেলে অস্বাস্থ্যকৰ পৰিৱেশৰ মাজত জেঠি পঁইতাচোৰাৰে সন্তুষ্ট কৰিছে গ্ৰাহকক। আচলতে সোমবাৰে সন্ধিয়া পানবজাৰৰ এখন মা কালী হোটেলত ভাত খাইছিল শিলচৰৰ পৰা অহা এজন গ্ৰাহকে। কিন্তু ভাত খাই থাকোঁতে ভাতৰ পাতত ওলাল এইটো জেঠি, আৰু তাৰ পাছত ট্ৰেইনত আহিলোঁ, দেৰি হ'ল, এই শংকৰ হোটেলত উঠিলোঁ, তাৰপৰা পাছত হোটেলত টাইমৰ এটা কথা আছে, সেইকাৰণে তেখেতক ক'লোঁ আমিতো খোৱা নাই, দেৰি হৈ গৈছে, আমি অকণমান খাই আহোঁ। মা কালী হোটেলত গ'লোঁ, পল্টন বজাৰ, পল্টন বজাৰ। তো মা কালী হোটেলত যেতিয়া গ'লোঁ দালি ভাত দিলে, দেওয়ার পাছতে মোৰ কলিগ বিপ্ৰজিৎ নাথ তেখেতো আছিল, এটা টেবুলতে কি খাম কি খাম এনেকৈ ক'লে যে মাছ ল'ব লাগে। মই ক'লোঁ ঠিক আছে, এই মাছ আনিবলৈ গৈছে, ইন দ্য মিন টাইম মই দালি আৰু ভাত ভাজি আছে, আলু ভাজি সেইটো দি খাই আছোঁ। তেতিয়া ভাতটো যেনেকৈ টানিলোঁ তেতিয়া এই বস্তুটো ওলাল, তাৰপাছত কি বস্তুটো চোৱাৰ পাছতে চালোঁ যে এইটো জেঠি হয়, টিকটিকি মানে ভাতত এই ফটো মই লগে লগে ফটো মাৰিলোঁ, এই চাওক এইখিনি। তাৰপাছতে যেতিয়া মালিকক ক'লোঁ, মালিকে ক'লে নহয় এইবিলাক একো নহয়, মাছ হ'ব পাৰে ভাজি। মই ক'লোঁ এইটো ভাজি হয় নেকি, আপুনি কেতিয়াও ভাজি আৰু সিদ্ধ বইল খোৱা নাই নেকি। তাৰপাছতে মালিক গুচি গ'ল, তাৰপাছতে এমপ্লয়ি যিবিলাক আছে এমপ্লয়ি এজন এজনকে গুচি গ'ল। মই ক'লোঁ চব মেনেজাৰ গুচি গ'ল, চবকে পলাই গৈছে। মই ক'লোঁ গোটেই আহিব লাগিব, অহা নাই, খবৰ দিলে আমাৰ এই থানা থানাতে খবৰ পাইছোঁ, আৰু ভাইটি আছিল গুৱাহাটী মহানগৰৰ পৰা। কংকন ডেকাৰ ৰিপৰ্ট, অসম লাইভ 24। ট্ৰেইনত আহিলোঁ, দেৰি হ'ল, এই শংকৰ হোটেলত উঠিলোঁ, তাৰপৰা পাছত হোটেলত টাইমৰ এটা কথা আছে, সেইকাৰণে তেখেতক ক'লোঁ আমিতো খোৱা নাই, দেৰি হৈ গৈছে, আমি অকণমান খাই আহোঁ। মা কালী হোটেলত গ'লোঁ, পল্টন বজাৰ, পল্টন বজাৰ। তো মা কালী হোটেলত যেতিয়া গ'লোঁ দালি ভাত দিলে, দেওয়ার পাছতে মোৰ কলিগ বিপ্ৰজিৎ নাথ তেখেতো আছিল, এটা টেবুলতে কি খাম কি খাম এনেকৈ ক'লে যে মাছ ল'ব লাগে। মই ক'লোঁ ঠিক আছে, এই মাছ আনিবলৈ গৈছে, ইন দ্য মিন টাইম মই দালি আৰু ভাত ভাজি আছে, আলু ভাজি সেইটো দি খাই আছোঁ। তেতিয়া ভাতটো যেনেকৈ টানিলোঁ তেতিয়া এই বস্তুটো ওলাল, তাৰপাছত কি বস্তুটো চোৱাৰ পাছতে চালোঁ যে এইটো জেঠি হয়, টিকটিকি মানে ভাতত এই ফটো মই লগে লগে ফটো মাৰিলোঁ, এই চাওক ইয়াতে আছে এইখিনি। তাৰপাছতে যেতিয়া মালিকক ক'লোঁ, মালিকে ক'লে নহয় এইবিলাক একো নহয়, মাছ হ'ব পাৰে ভাজি। মই ক'লোঁ এইটো ভাজি হয় নেকি, আপুনি কেতিয়াও ভাজি আৰু সিদ্ধ বইল খোৱা নাই নেকি। তাৰপাছতে মালিক গুচি গ'ল, তাৰপাছতে এমপ্লয়ি যিবিলাক আছে এমপ্লয়ি এজন এজনকে গুচি গ'ল। মই ক'লোঁ চব মেনেজাৰ গুচি গ'ল, চবকে পলাই গৈছে। মই ক'লোঁ গোটেই আহিব লাগিব, অহা নাই, খবৰ দিলে আমাৰ এই থানাতে খবৰ পাইছোঁ, আৰু ভাইটি আছিল।